কবিতাৰ শিৰোনাম মাই ডিয়াৰ বয়ফ্ৰেণ্ড। মাই ডিয়াৰ বয়ফ্ৰেণ্ড, বিৰক্তি পালে কৈ যাম তোমাৰ অতিষ্ঠ লগা ভদ্ৰতাৰ মুখাৰ আঁৰত লুকাই ৰখা বাস্তৱ ভিত্তিক সত্য কথাবোৰ। কৈ যাম হাজাৰজনী ছোৱালীৰ লগত প্ৰেমৰ নামত কৰা অভিনয়বোৰ। মাই ডিয়াৰ বয়ফ্ৰেণ্ড, হ'ব পাৰোঁ মই তোমাৰ প্ৰেয়সী, ভাল পাওঁ প্ৰাণভৰি, ইচ্ছা কৰিলে কিন্তু হ'ব নোৱাৰিম তোমাৰ বিচনাৰ সংগী। আনকি নোৱাৰিম মই নিজৰ ভাল পোৱাবোৰ বিসৰ্জন দি তোমাৰ ভাল লগাবোৰক ভাল পাবলৈ। মাই ডিয়াৰ বয়ফ্ৰেণ্ড, নোৱাৰিম মই খন্তেক সময়ৰ বাবে যৌনতাৰ লালসাত লিপ্ত হৈ অবৈধ সম্পৰ্কৰ পাপৰ টোপোলাটোলৈ সমাজৰ আগত লাঞ্ছিত বঞ্চিত হ'বলৈ। নোৱাৰিম মই প্ৰাপ্তি বিচাৰি তোমাৰ হৃদয় ভিক্ষা মাগিবলৈ। মাই ডিয়াৰ বয়ফ্ৰেণ্ড, হয় ভাল পাওঁ যে তোমাক অস্বীকাৰ নকৰোঁ, কিন্তু তোমাক সুখী কৰিবলৈ মোৰ ইচ্ছাবোৰ বৰ্জন নকৰোঁ। মাই ডিয়াৰ বয়ফ্ৰেণ্ড, আপত্তি মই নকৰোঁ গুচি যোৱাৰ বাবে, তথাপিও মই কিঞ্চিত সুখৰ লালসাত জলাঞ্জলি দিব নোৱাৰোঁ মোৰ সত্তা, তথাপি মই কিঞ্চিত সুখৰ লালসাত জলাঞ্জলি দিব নোৱাৰোঁ মোৰ সত্তা। মাই ডিয়াৰ বয়ফ্ৰেণ্ড।